হেছক আজি দ্বিতীয় ডিব্ৰুগড় পূজা ৰখাইছো আমাৰ শ্ৰীমন্ত শংকৰদেৱৰ ওচৰ কি ধুনীয়া লাইটিং পাহাৰ এইটো চাহ হেছক আমি দেখাইছোঁ লগত অংকুৰ আহিছে হাই কৈ দিয়া ধুনীয়াকৈ দেখাইছোঁ ধুনীয়া দেখাইছে চব কি ধুনীয়া লাগিছে হাৱাজি দুগাৰ চবে দেখিছে নগৰ সংঘৰ পাংগত তেজপুৰ ডিব্ৰুগড় দেখিছে আকৌ কৈ দেখিছে এয়া নৱৰংগ নৱৰংগ প্ৰাংগণত লুইপুৰ ডিব্ৰুগড় এয়া দেখিছে ধৰিব পাৰিছো নে কি হয় ফুলৰ ৰেণুত তাৰপৰা ইয়াত টেপিলে ফটো হৈ যাব এইটো থাকিব এইটো এইটো টেপিলে ফটো হৈ যাব